হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভালেই। আৰু আজি আমি যাবলৈ লৈছোঁ মালিনী থানলৈ বুলি, মাজতে জগন্নাথ মন্দিৰতো সোমাম। আৰু এতিয়া ৰাতি 2টামান বজাত আমাৰ ঘৰৰ বুলি নহয়, মা মই আইতা পূৰা সাজোন কাচোন কৰি আছোঁ। ইমান ৰাতিখন কিনো সাজোন কাচোন কৰিম, সেয়াই আৰু ওলাইছোঁ চাদৰ মেখেলাযোৰ পিন্ধি। ইফালে মাও ওলাই আছে, কিনাৰতে আইতা ওলাই আছে। আইতা পিছে ভিডিঅ'ত ওলাবলৈ ইমান এটা ভাল নাপায় আৰু গমো নাপায় যে মই ভিডিঅ' কৰি আছোঁ বুলি, যিহেতুকে মোৰ মোবাইলৰ কভাৰটো ব্লেক হয়। তো মোবাইলো য'তে ত'তে থৈ ভিডিঅ' বনালোঁ, কোনে একো গম নাপায়। আৰু ধুনীয়াকৈ ময়ো ওলাইছোঁ, আমি এতিয়া ধুনীয়াকৈ আহি আছোঁ। ইফালে বাছ হৈ আছে। এতিয়া টাইম কিমান হ'ল মা চাওঁ, ৰ'ব টাইমটো দেখাই দিছোঁ গাইছ। এতিয়া টাইম 4টা বাজি গ'ল, বহুত মানুহ আহিছে। তো লগ পাইছোঁ অকণমান নেকি? আমিও ধুনীয়াকৈ গাড়ীত উঠি ল'লোঁ আৰু মানুহবোৰো লাহে ধীৰে উঠিছে। ইয়াতে উঠিব বুলি নহয়, বেলেগ বেলেগতো উঠিব। আৰু আমাৰ জাৰ্ণি ষ্টাৰ্ট হৈ গ'ল ধুনীয়াকৈ। আশীৰ্বাদ ল'লোঁ ভগৱানৰ যে ভালে কুশলে আমি পাওঁগৈ বুলি। ইমান দূৰ যিহেতুকে জাৰ্ণি কৰিব লাগিব, বহুত দূৰ। যোৰহাটৰ পৰা মালিনী থান অৰুণাচল বুলিয়ে ধৰিছোঁ। আৰু গৈ থাকোঁতে ৰাতিয়ে পোৱালে, অলপ আগলৈকে ৰাতিয়ে হৈ আছিলে নহয় জানো। এতিয়া টাইম 5টামান হৈছিল, মই টাইমটো চোৱা নাছিলোঁ তেনেকৈ। আৰু তেনেকৈ গৈ গৈ আমি পাইছোঁগৈ গৌৰীসাগৰ। গৌৰীসাগৰত বহুত বেছি বোকা হৈ গৈছে ৰাস্তাতে, ৰাস্তাৰ কিনাৰতে দেখিব পাৰিছে আপোনালোকে। আৰু পূজাৰ বতৰ যিহেতুকে আজি উতুৱাব, আমাৰ ইয়াতে কালি উতুৱালে। আৰু মই ভিডিঅ'টো কেতিয়া চাব পাৰিছে আপোনালোকে সেইটো মই গম নাপাওঁ। আমি গৈছিলোঁ 13 তাৰিখে, মই ভিডিঅ'টো আজি আপলোড কৰিম 14 তাৰিখে। তো কালি উতুৱালে, কোনে কোনে উতুৱা চালে কমেণ্ট কৰি জনাব, ঠিক আছে? মইতো চাব নাপালোঁ। এফালে আমি ৰাজমাই বজাৰ পালোঁহি। এইখন বহুত পুৰণি বজাৰ হয়, বহুত দূৰৰ দূৰৰ পৰা মানুহ আহে বজাৰ কৰিবলৈ। আৰু এইখন দলং আপোনালোকক আগৰ মোৰ মিনি ব্লগ এটাতো দেখাইছোঁ, যেতিয়া মই তিনিচুকীয়া টিলিঙা মন্দিৰলৈ আহিছিলোঁ তেতিয়া এইখন আপোনালোকক দেখাইছিলোঁ, নহয়নে? আৰু এতিয়া আমি জগন্নাথ মন্দিৰত সোমাইছোঁ। এতিয়া টাইম 6টা 7টামান হৈছিল, 7:30টামান হৈছিল চাগে। আৰু টাইমটো মই চোৱা নহ'ল তেনেকৈ। আৰু এইফালে ভিতৰত সোমাই গৈছোঁ ধুনীয়াকৈ, দোকান চোকানবোৰ ইমান খোলা নাই ইমান ৰাতিপুৱা যিহেতুকে। তো আৰু ভিতৰলৈ ধুনীয়াকৈ সোমাই গৈ আছোঁ, প্ৰাকৃতিক সৌন্দৰ্য আহিয়ে পালোঁহি। সেৱা এটা কৰি সোমালোঁ ভিতৰলৈ বুলি, আৰু মনটো ভাল লাগি গ'ল। ৰাতিপুৱা সময়ত গৈছোঁ যিহেতুকে মনটো খুবেই বেছি ভাল লাগিছিল সময়ৰ লগে লগে। বহুত ধুনীয়া এটা পৰিৱেশ ৰাতিপুৱা, আচলতে বহুত ধুনীয়া হৈছিল। বৰষুণ মানে দিছিল চাগে আমি যোৱা অলপ সময়ৰ আগত, সেইকাৰণে বতৰটো ধুনীয়া হৈ আছিল। ৰ'দো নাই, বৰষুণো নাই, বতৰটো বহুত ধুনীয়া কৰিছিল। আৰু এয়া চাব পাৰে ধুনীয়াকৈ, মানুহখিনি আহিছে। আৰু ইয়াতে আমি সেৱা লওঁ বুলি ভাবিলোঁ সকলোৱে। পণ্ডিতজীয়ে পূজা কৰিহে আছিল সেইটোৰ টাইমত, আমি যোনটো টাইমত আমি গৈছিলোঁ। ভিতৰলৈ তেওঁ মাতিছে প্ৰসাদ ল'বৰ কাৰণে। মন্দিৰৰ পৰা ধুনীয়াকৈ প্ৰসাদ ল'লোঁ, লৈ মেলি যাওঁ বুলি লৈছোঁ আৰু যিহেতুকে। আৰু বহুত দূৰ জাৰ্ণি কৰিবলৈ আছে নহয় জানো। আৰু এইফালে দেখিছেনে মন্দিৰ বহুত কেইভাগ আছে মন্দিৰ, আমি ইয়াতে সোমোৱা হ'ল অকল। আৰু আকৌ জাৰ্ণি ষ্টাৰ্ট হ'ল আমাৰ, এয়া বগীবিল পামি অলপ পিছত। এইখিনিতে আপোনালোকক কৈ লওঁ, ভইচটো ভাবিছেগৈ বুলিব কিয় এনেকৈ দিছে। আচলতে কপিৰাইট লাগে, মোৰ বহুতকেইটা ভিডিঅ'ত কপিৰাইট লাগিছে বাৰু। এইখিনি কথা অলপ পাছতো পাতিম। আমি ধুনীয়াকৈ পাই গ'লোহি মালিনী থান। এখন সৰু নদী, ইমান ধুনীয়াকৈ পানীখিনি বৈ আহিছে, বহুতে ধুনীয়া এটা পৰিৱেশ, বহুত ভাল লাগিছে। আৰু ইয়াতে মায়ে ধূপ চাকি লৈ লৈছে ধুনীয়াকৈ, ঘৰৰ পৰা লৈ গৈছিলে, আকৌ আইতাৰ কাৰণেও ল'লে। আৰু এইফালে আমি সোমাবলৈ লৈছোঁ, ওপৰত আছে মন্দিৰ ভাগ, আমি বহুত খোজকাঢ়ি কাঢ়ি যাব লাগিব। সোমাই আহিলোঁ আমি গোটেইখিনি, আমাৰ মানে পাৰ্টি মানে আমি যোন একেলগে আছোঁ এতিয়া গাইছ। হেৰাই গ'লে মানে দূৰৰ পৰা আহি পিনি হেৰাই কথা ডাঙৰ কথা হ'ব ন, মোক দেখা নাই ৰ'ব, মোক দেখাবলৈ হ'লে মায়ে কেমেৰাটো ধৰিব লাগিব। এইখন হাতে দা, এইখন এনেকৈ দিয়ক, ভিউটো দেখাই দিয়ে যেনেকৈ।
বহুত ওপৰলৈ উঠিবগৈ লাগিব নে এনেকৈ আৰু আইতাক দেখাই দিলোঁ আপোনালোকক চিনাকি কৰাই দিলোঁ আৰু এইফালেদি যাব পাৰি এইফালেও যাব পাৰি তো গাইজ একদম অৱস্থা ভাল হৈছে ইমান দূৰৰ পৰা খোজকাঢ়িছোঁ বাবক ৰাইজ বোলে মাহঁত ফেপনি উঠি গৈছে চাগে মোৰতো ফেপনি উঠিয়ে গৈছে ৰাইজ কিন্তু উপায় নাই ধুনীয়াকৈ আহি আছোঁ উঠি যোৱা টাইমখিনিত বহুতে ভাগৰ লাগিছিলে আৰু এইফালে দেখিছেনে ভিউটো ভাল লাগিছে নহয়নে আৰু ফাইনেলি গাইজ ইমানখিনি জাৰ্ণি কৰি মেলি ফাইনেলি পালোহি আমি মালিনী থান ভিডিঅ'ত ইমানটা ভাল দেখা পোৱা নাই চাগে পাহাৰৰ ওপৰত এই মন্দিৰভাগ আছে বহুত বেছি ধুনীয়া আৰু ইয়াতে চাকি জ্বলাবৰ বাবে সুবিধা কৰি দিছে ৰছীও বান্ধিব পাৰি আমি গম পোৱা নাছিলোঁ ৰছী বান্ধিব পাৰি বুলি বতৰটো কিন্তু ক'ব লাগিব ৰাইজ ইমান ধুনীয়া এটা বতৰ ঠাণ্ডাও কৰা নাই গৰমো কৰা নাই ভাল লাগিছে ময়ো ধুনীয়াকৈ সেৱা চেৱা কৰি ল'লোঁ বৰ কথা যে ৰাইজ মোৰ মানে মোবাইলটো চাৰ্জ এটা হৈ গ'ল স্পীডটো নকৰোঁ বুলি কৈছিলোঁ কৰিব লগা হ'ল এই ওপৰলৈ অহা দৃশ্যটো দেখাই দিওঁ বোলো এইকেইজনী অৱস্থা বেয়া হৈ গৈছে ৰাইজ পূৰা মানে বহুত ওপৰত আছে এই বস্তুটো মানে ৰিক্সি হয় যোনে পাৰে মানে তাকহে যাবলৈ কয় আৰু যোন নোৱাৰে আৰু মানে তলত থাকিব পাৰে তো মোৰ ভেপনি আহি গৈছে শুনা পাইছেই মাতটোৱে দি তলত আমি লৈছিলোঁ চাকি ৰ'ব দেই তলত লৈছিলোঁ চাকি আৰু এইফালে মাহঁত আহি আছে বিন্দাছ মা পূৰা চেলফি তোলা ব্যস্ত ঐ ৰ'ব জুম কৰিছোঁ ৰাইজ কেনেকৈ জুম কৰি ওলাব বাৰু জুম কৰিলে নোলে আচলতে বহুত বহুত দূৰ আহিলোঁ খোজকাঢ়ি কাঢ়ি ফালে আইতা ৰূপটো দেখি পাই গম পাইছে চাগে কেনেকুৱা বেয়া হৈ গৈছে অৱস্থা এইফালে বৌবটো আহিবই পৰা নাই মোৰ মোবাইলটো চাৰ্জ খতম হৈ গ'ল সেইকাৰণে মা মোবাইলটোতে ভাবিছোঁ ভিডিঅ'টো শেষ কৰোঁ বুলি এনেকৈয়ে শেষ কৰিব লগা হৈছে কাৰণ কিয়নো মোৰ মোবাইলটো শেষ হৈ গ'ল যিহেতুকে চাৰ্জ মই এতিয়া কেনেকৈনো ভিডিঅ'টো বনাম আৰু এয়া হৈছে এয়াও মন্দিৰ পাহাৰৰ ওপৰত থকা মন্দিৰ তো ৰাইজ ভিডিঅ'টো চাই কেনেকুৱা পালে সকলোৱে কমেণ্ট এটা এটা কৰি জনাব কালি ভিডিঅ'টো সিমানতে মই হিট কৰি দিছোঁ আৰু আজি ভিডিঅ'টো মই এডিট কৰি শেষ হৈছে এই জাষ্ট মই ভাবিছোঁ ভিডিঅ'টো এণ্ড কৰি দিওঁ বুলি কালি যিহেতুকে মোৰ ফোনটো চাৰ্জ খতম হৈ গ'ল একেবাৰে 1% নাছিল চুইচ অফ হৈ গৈছিল ফোনটো তো সেইকাৰণে ভিডিঅ'টো কেনেকুৱা পালে চাই কমেণ্ট কৰি জনাব আৰু অলপ আগত কৈছিলোঁ যিহেতুকে মই কপিৰাইট লাগি যায় বুলি মোৰ ভিডিঅ'ত মোৰ মিনি ব্লগ নহয় নেকি শ্বৰ্ট ভিডিঅ' যাতে কপিৰাইট লাগিছে কিয় লাগিলে মই ধৰিব পৰা নাই এতিয়াও অলপ আগত আপলোড কৰিছিলোঁ ভিডিঅ' এটা সেই ভিডিঅ'টোতো কপিৰাইট লাগি গৈছে কিয় লাগি গৈছে মই সেইটো বৰ এটা গম পোৱা নাই ইমানখিনি জনা হোৱাগৈ নাই যিহেতুকে তো আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ সকলোৱে ছাপৰ্ট কৰিব বুলি আশা কৰিছোঁ।